আজি বন শহীদ দিবস। বন আৰু বন্যপ্ৰাণীৰ সুৰক্ষাৰ বাবে প্ৰাণ আহুতি দিয়া বীৰ বনকৰ্মীসকলৰ স্মৃতিত প্ৰতি বছৰে 11 ছেপ্টেম্বৰ দিনটো বন শহীদ দিৱস হিচাপে পালন কৰি অহা হৈছে। আজিৰ এই পবিত্ৰ দিনটোত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই আয়োজন কৰে বিশেষ কাৰ্যসূচীৰ। বন শহীদসকলৰ স্মৃতিত নিৰ্মাণ কৰা কহৰা স্মৃতি উদ্যানত ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই কাজিৰঙাৰ প্ৰথম বন শহীদ বলুৰাম দত্তৰ পৰা আৰম্ভ কৰি বৰ্তমানলৈকে প্ৰাণ ত্যাগ কৰা 54গৰাকী বন শহীদৰ প্ৰতি সন্মান নিবেদন কৰি বন্তি প্ৰজ্বলন কৰে। অনুষ্ঠানত 25গৰাকী বন শহীদৰ পৰিয়ালক সম্বৰ্ধনা জ্ঞাপন কৰা হয়। অনুষ্ঠানত উপস্থিত থকা বন শহীদৰ কেইবাগৰাকীও পত্নীয়ে আৱেগত কান্দি উঠে। এনেই প্ৰত্যেক বছৰে আমাৰ 11 ছেপ্টেম্বৰ আমাৰ ফৰেষ্ট মাৰ্টাৰ ডে হিচাপে আমি ইয়াত আমাৰ স্মৃতি উদ্যানত প্ৰতি বছৰে পালন কৰি আহিছোঁ। গতিকে আজিও আমি আমাৰ এনেই আমাৰ ইষ্টাৰ্ণ আছাম ৱাইল্ড লাইফ ডিভিজনৰ অন্তৰ্গত এতিয়ালৈকে 54 মাৰ্টাৰ্ছ আমাৰ ৰেকৰ্ড আছে আৰু তাৰে প্ৰথমজন আমাৰ বন শহীদ হ'ল বলোৰাম দত্ত। তেখেত ফৰেষ্ট গাৰ্ড আছিল আৰু তেখেতসকলৰ আমি পৰিয়ালবৰ্গ সদস্য ইয়াত আজি নিমন্ত্ৰণ জনাইছোঁ আজিৰ দিনটোত, কাৰণ তেখেতসকলে গোটেই জীৱন জলাঞ্জলি দি কাজিৰঙাৰ ভিতৰত মানে বনাঞ্চলসমূহ সুৰক্ষাৰ কাৰণে বা ৰক্ষণাবেক্ষণৰ কাৰণে যি প্ৰাণ আহুতি দিলে সেইখিনি সন্মান এইটো আজি বুলি নহয়, আমাৰ সদায় থাকে সেইটো আমাৰ মনত সদায়। তেখেতসকলক আমি সদায় চিৰণী, আৰু আপোনালোকে জানে আমাৰ যেতিয়া ৰাষ্ট্ৰপতি প্ৰেচিডেণ্ট ভিজিটৰ সময়ত তেতিয়াও এইটো আমি এটা ডচিয়াৰ হিচাপে সেইবিলাক নাম আমি অন্তৰ্ভুক্ত কৰি তেখেতসকলক সেইটো দেখুৱাইছিলোঁ। মই ভাবোঁ সেইটো কাৰণে তেখেতসকলৰ আত্মাই নিশ্চয় শান্তি পাব। আৰু আজিও আমি অনুষ্ঠানটো বৰ্তমান আমি গোটেইখিনি একত্ৰিত হৈছোঁ আৰু এইধৰণে আমি প্ৰত্যেক বছৰ কৰি আছোঁ। এগৰাকী বন বিষয়া হিচাপে আমি বনকৰ্মীসকলক সদায় কৰ্তব্য পালন কৰা দেখিছে, কেনেকুৱা ধৰণৰ পৰিস্থিতিৰ মাজত কাম কৰিবলগীয়া হয়? প্ৰত্যাহ্বান সদায় থাকে। এতিয়া চাওক, আগৰ এতিয়াৰখিনি মই নাজানো, আগৰখিনি এতিয়াতো ধৰক আমাৰ কেম্পবিলাকত যথেষ্ট মানে ডেভেলপ হৈছে বা ছফিষ্টিকেটেড আৰ্মছো আছে, কিন্তু আগৰ যিখিনি শ্বহীদ হৈছে বা 1950 বা 1960 এইখিনি মানে সঁচাকৈ মোৰ মনত এটা ভাৱ হয় তেখেতসকলৰ সৈতে তেনেকুৱা আৰ্মছো নাছিল বা তেনেকুৱা পেট্ৰলিং ডিউটি কৰাৰ মেন পাৱাৰো যথেষ্ট নাছিল। গতিকে নিশ্চয় যথেষ্ট এটা শংকা বা আছিল, যদিও এটা তেখেতসকলৰ সাহস আছিল, খুব সাহসী। গতিকে সেই সাহসিকতাৰ পৰিচয়টো আমি তেখেতসকলক এনেকৈ দিব লাগিব। পিয়ুষ দাস, লোকেলিটিন, কাজিৰঙা।